নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত এযোৰ খুব ধুনীয়া মাছৰাজী সূতাৰ দিগটো মাছৰাজী সূতাৰ বাৰ্ণিটো পদ্মিনী বোৱা হৈছে এনেকুৱা এযোৰ মেখেলা চাদৰ আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ আৰু আপোনালোকৰো ভালেই লাগিব। আৰু যদিহে ভাল লাগে তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে, আপোনালোকে অৰ্ডাৰো কৰিব পাৰিব। আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাৰো। এইযোৰ চাওক, খুব ধুনীয়া হয়। এনেকুৱা এটা ডিজাইন কৰি বনাই দিয়া হৈছে, আচলত দিয়া হৈছে ডাঙৰ ডাঙৰ বুটা, এটা আনকমন ডিজাইনৰ বুটা, আৰু ছাইডত কলকা ব্যৱহাৰ কৰা হৈছে। কলকাডালো খুব ধুনীয়া এটা আনকমন ডিজাইনৰ হয়, আৰু ওৰে গাই ঘন ঘনকৈ সৰু সৰু বুটা ব্যৱহাৰ কৰা হৈছে, আৰু খুব ধুনীয়া হয়। মই দেখাম আপোনালোকক কাপোৰযোৰ ভালদৰে মেলি। এয়া চাওক, মই দেখাই আছোঁ, এইখন হৈছে চাদৰ। চাদৰখনত দিয়া হৈছে এনেকুৱা ডিজাইনৰ, চাদৰখন দিয়া হৈছে এনেকুৱা ডিজাইনৰ, বহু ঘন ঘনকৈ বুটাবোৰ দিয়া হৈছে, সৰু সৰু বুটা ব্যৱহাৰ কৰা হৈছে। আৰু মই জনাইছোঁ ইয়াৰ দিগটো হৈছে বগা, আৰু বাৰ্ণিটো বুই দিয়া হৈছে চাফ কালাৰ। দিগটো হৈছে মাছৰাজী আৰু বাৰ্ণিটো বুই দিয়া হৈছে পদ্মিনী, যিহেতু দিগে পানী পদ্মিনী সূতাৰ মেখেলা চাদৰ এযোৰত মানে খুব খুব হেভি হয়, খুব ধুনীয়া হয়। আৰু যদি কাপোৰযোৰ আপোনালোকৰ মন পচন্দৰ হয় তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে, এইটো নম্বৰত আপোনালোকে অৰ্ডাৰো কৰিব পাৰিব। এয়া চাওকচোন, ইমান ঘনকৈ সৰু সৰু বুটাবোৰ দিয়া হৈছে, খুব মানে মৰম লগা এযোৰ আনকমন ডিজাইনৰ মেখেলা চাদৰ। আৰু মই জনাওঁ যে মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী, আপোনালোক যদি ওচৰৰ হয় ডাইৰেক্ট মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব, আৰু যদি দূৰ হয় তেতিয়াও কোনো প্ৰব্লেম নাই, মোক কুৰিয়াৰ ব্লু ডাৰ্টত কাপোৰবোৰ পঠাওক, মাত্ৰ দুদিনত আপোনালোকৰ লোকেশ্যনলৈ পাই যাব, কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ। আৰু কুৰিয়াৰ চাৰ্জ 100 টকা এক্সট্ৰা হয় যেতিয়া দূৰত পঠোৱা যায়, বা আপোনালোক যদি ওচৰৰ হয় বা এটা চাৰিআলি নতুবা ৰঙীয়াৰ পৰা কাপোৰবোৰ আপোনালোকে কেছ অন ডেলিভাৰীত ল'ব পাৰিব, কিন্তু মানে ইয়াতকৈ দূৰত হ'লেও আপোনালোকে কেছ অন ডেলিভাৰী নাপাব, বা পাব যদি মোৰ ঘৰত আহি আপোনালোকে ল'ব বিচাৰে। আৰু 10 যোৰতকৈ বেছিকৈ ল'লে আপোনালোকে হ'লচেল ৰেটত কাপোৰবোৰ পাব, বা বহুতে যদি বিচাৰি আছে বা বিজনেছৰ বাবে তেনেহ'লে আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিব, এইটো নাম্বাৰে আপোনালোকে কণ্টেক্ট কৰিলে পাব, যিটো মই অৰ্ডাৰ নাম্বাৰ দিয়া আছে। এইখন চাওক, মেখেলা হয়, মেখেলাখনতো এনেকুৱা ডিজাইনৰ বনাই দিয়া হৈছে, কেৱল ক'লা ৰংটোৰে বুটাবোৰ দিয়া হৈছে, সেয়েহে খুব মৰম লগা দেখা হৈছে কাপোৰযোৰ, আৰু আহল বহল হয়, ডাঙৰ দীঘল হয়। আপোনালোক যদি কোনোবা শকত নতুবা ওখ আছে তেনেহ'লে প্ৰব্লেম নাপাব পিন্ধিবলৈ। চোৱা, এইখন চাওক, এনেকুৱা ডিজাইনত বনাই দিয়া হৈছে মেখেলাখনো। খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যদি আজি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে, আৰু কাষতে থকা ঘণ্টিটো বজাই থ'ব যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সোনকালে পায়, কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লোৱা হ'ব, এই অফাৰ প্ৰাইজত পাবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এইখন চাওক, ইয়াৰ মেখেলাখন, মেখেলাখন মই দেখালোঁ আপোনালোকক ভালদৰে। আজি মই আপোনালোকৰ ওচৰত এইযোৰে হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু দেখালোঁ ভালদৰে। যদিহে কাপোৰযোৰ আপোনালোকৰ মন পচন্দৰ হৈছে তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে, অৰ্ডাৰ কৰিব পাৰিব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।